নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এছাম জব খেলপাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ বাবে অসম জলসিঞ্চন বিভাগৰ এডমিট কাৰ্ড কেতিয়া আহিব আৰু লগতে ছেকশ্যন এছিষ্টেণ্টৰ বাবে আপোনালোকে কি কি কিতাপ পঢ়িব, এই দুয়োটা কুৱেশ্যনৰ আজি মই এনচাৰ লৈ আহিছোঁ। আৰু তাৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব, মই এই দুয়োটা এডমিট কাৰ্ড আৰু ছেকশ্যন এছিষ্টেণ্টৰ বাবে কি কি কিতাপ পঢ়িব মই এই ভিডিঅ'টোত জনাই দিম। আৰু আপুনি যদি বৰ্তমানলৈ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাই দিব যে আপুনি কেনেকুৱা ধৰণৰ জব নিউজ আৰু জি কে বিচাৰে। আহক আমি আজি এই দুয়োটা কুৱেশ্যন আলোচনা কৰি লওঁ। আহক আমি প্ৰথম কুৱেশ্যনটো আলোচনা কৰোঁ যে অসম জলসিঞ্চন বিভাগৰ এডমিট কাৰ্ড কেতিয়া আহিব বা অসম জলসিঞ্চন বিভাগৰ এডমিট কাৰ্ড কেতিয়া দিব। যিহেতু 13 জানুৱাৰী তাৰিখে অসম জলসিঞ্চন বিভাগৰ যি অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছিল 13 জানুৱাৰীত সেই আবেদন প্ৰক্ৰিয়া যিহেতু শেষ হৈছে, যিহেতু 13 জানুৱাৰীতে শেষ হৈছে, আমি তাৰ পৰা অনুমান কৰিব পাৰোঁ যে জানুৱাৰী মাহত অসম জলসিঞ্চন বিভাগৰ এডমিট কাৰ্ড নোলায়। কিন্তু আমি অনুমান কৰিব পাৰোঁ যে জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, এপ্ৰিল বা মাৰ্চ এপ্ৰিলৰ ভিতৰত অসম জলসিঞ্চন বিভাগৰ এডমিট কাৰ্ড ওলাব পাৰে বুলি আমি এটা ধাৰণা কৰি ল'ব পাৰোঁ। আৰু তাৰপিছত ইয়াত 2 নম্বৰত আছে যে ছেকশ্যন এছিষ্টেণ্টৰ বাবে কি কি কিতাপ পঢ়িব। যিহেতু ছেকশ্যন এছিষ্টেণ্টৰ বাবে অসম জলসিঞ্চন বিভাগৰ ফালৰ পৰা চিলেবাছ এখন দিছে, সেই চিলেবাছত জেনেৰেল ইংলিছ, জেনেৰেল নলেজ আৰু ৰিজনিঙৰ ওপৰত যিহেতু কুৱেশ্যন আহিব, সেই কুৱেশ্যনৰ ওপৰত নিৰ্ভৰ কৰি মই আপোনালোকৰ বাবে এখন কিতাপ, খুব সুন্দৰ কিতাপ যোগাৰ কৰিছোঁ। আৰু সেই কিতাপৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে তাৰ পৰা ভালদৰে চাই ল'ব পাৰিব। আৰু লগতে আজিকালি বজাৰত বা কিতাপৰ দোকানত বহুতো ধৰণৰ জেনেৰেল নলেজ বা জেনেৰেল ইংলিছ আদিৰ ওপৰত বহু ধৰণৰ কিতাপ আহিছে, সেই কিতাপবোৰৰ পৰা আপোনালোকে ভাল কিতাপ এখন চাই ল'ব পাৰিব। আৰু যদি এই দুয়োটা কুৱেশ্যনৰ এনচাৰ আপোনালোকৰ ভাল লাগিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাই দিব যে আপোনালোকে কেনেকুৱা ধৰণৰ জব নিউজ আৰু জি কে বিচাৰে। ধন্যবাদ।